প্রতি বছৰৰ দৰে এইবাৰো বানপানীৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। ইতিমধ্যে দ ঠাইসমূহ বৰষুণৰ পানীয়ে বুৰাই পেলাইছে। বাটপথ বানত বুৰাৰ ফলত হাত নাও আৰু স্পীড বোটেৰে কৰ্তব্য সম্পাদন কৰিছে বন কৰ্মীসকলে। অকল বুঢ়াপাহাৰ ৰেঞ্জতে সাজু কৰি ৰখা হৈছে 30খন হাত নাও, 3খন স্পীড বোট। কলিয়াবৰ মহকুমাৰ প্ৰশাসনে 37নং ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন নিয়ন্ত্ৰণৰ বাবে জাৰি কৰিছে 144 ধাৰা। এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক গৌতম বৰে। হয়, কাজিৰঙাৰ বাবে বানপানী অভিশাপ নহয়, কাজিৰঙাৰ বাবে বানপানী আচলতে আশীৰ্বাদ। প্ৰতি বছৰে কাজিৰঙালৈ বানপানী আহে আৰু এইবাৰো দেখা গৈছে কাজিৰঙা উদ্যান কৰ্তৃপক্ষ সাজু হৈছে বানপানীৰ বাবে। যিহেতু বানপানী অহাৰ লগে লগে কাজিৰঙাৰ ভিতৰৰ যি দ অঞ্চল ভৰি পৰে, তাৰ উপৰি ওখ ঠাইসমূহ যেতিয়া পানীত বুৰি যায় তেতিয়া যিসমূহ বন্যৰ পানী আছে সেইসমূহৰ নাজল নাথল অৱস্থা লাগে। সেইসকলক সুৰক্ষা দিয়াৰ স্বাৰ্থত বনকৰ্মীসকল সাজু উঠে। মই কেমেৰামেনজন ৰাজুক কিছু পৰিৱেশ দেখুৱাবলৈ ক'ম। মই বৰ্তমান আছোঁ কাজিৰঙাৰ দীফলু বন শিবিৰৰ এলেকাত আৰু ইয়াতে দেখা গৈছে ইতিমধ্যে লুইতৰ পানী ফেনে ফুটুকাৰে বাঢ়ি আহিছে। যদিও এতিয়াও কাজিৰঙাৰ ভিতৰত পানী সোমোৱা নাই। যিসমূহ খাল বিল আছে সেইসমূহ ইতিমধ্যে বৰষুণৰ পানীয়ে ভৰি পৰিছে আৰু এতিয়া দেখা গৈছে কাজিৰঙাৰ উদ্যান কৰ্তৃপক্ষ সকলো দিশৰ পৰা তেওঁলোক সাজু হৈছে। কেমেৰামেন ৰাজুক মই দেখুৱাবলৈ ক'ম। এইটো এটা বন শিবিৰ, বিফলো বন শিবিৰ। এয়া বনকৰ্মীসকল তেওঁলোকে ইতিমধ্যে এনেধৰণে যি তেওঁলোকৰ কৰ্তব্য পালনৰ কাৰণে তেওঁলোকে সাজু হৈ এনেধৰণে এয়া শিবিৰৰ পৰা ওলাইছে বিভিন্ন ঠাইত। যিহেতু লাহে লাহে খাল বিলসমূহ পানী ভৰি পৰাৰ লগে লগে ওখ ঠাই বিচাৰি, যিহেতু কাষত আছে কুকুৰাকটা পাহাৰ আৰু দক্ষিণ দিশত আছে কাৰ্বি পাহাৰৰ, সেইসমূহলৈ বন্যপ্ৰাণীসমূহ ঢাপলি মেলে। মই ইয়াতে এগৰাকী বন বিষয়া আছে, তেখেতৰ পৰা অকণমান জানিব বিচাৰিম। বানপানী কাজিৰঙাৰ কাৰণে আশীৰ্বাদ, এতিয়া অভিশাপ নহয়। এইটো বিভিন্ন সময়ত কোৱা হয় যে কাজিৰঙাত বানপানী হ'লে তেওঁলোক কাজিৰঙাৰ যি আৱৰ্জনা সকলো ধুৱাই লৈ যায়, যাৰ কাৰণে বন্যপ্ৰাণীৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয়। কেনেধৰণে সাজু হৈছে, যিহেতু বাৰিষা ইতিমধ্যে আৰম্ভ হৈছে, লুইতৰ পানী বাঢ়িছে, কেনেধৰণে সাজু হৈছে আপোনাৰ? ধন্যবাদ। আমি বানপানীৰ মোকাবিলা কৰিবৰ কাৰণে আমাৰ ইতিমধ্যে প্ৰায় 30খন হাত নাও সম্পূৰ্ণ মেৰামতি কৰি তোলা হৈছে আৰু 3খনকৈ স্পীডবোট আছে, 3টা ফ্লটিং কেম্প আছে মেকানাইজ। বুঢ়াপাহাৰ বনাঞ্চল, আমাৰ বুঢ়াপাহাৰ বন্যপ্ৰাণী বনাঞ্চলৰ অন্তৰ্গত যিসমূহ শিবিৰ আছে এই এলেকা তহলদাৰী কৰিবৰ কাৰণে আমি হাত নাও আৰু মেকানাইজ বোটৰ ইতিমধ্যে মেৰামতি কৰি মানে সম্পূৰ্ণ কাৰ্যক্ষম কৰি ৰখা হৈছে। আৰু যিহেতু দেখা গৈছে যে বানপানী যেতিয়া হয় তেতিয়া ওখ ঠাই বিচাৰি বন্যপ্ৰাণীসমূহ 37নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দক্ষিণ দিশে থকা কাৰ্বি পাহাৰলৈ যায় আৰু আপোনালোকৰ গাতে লাগি থকা যি কুকুৰাকটা পাহাৰ আছে তালৈ বন্যপ্ৰাণীসমূহ উঠি যায়। এই ক্ষেত্ৰত সেই বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা? আমি যোৱা বছৰো তেনেকুৱা যিখিনি বানপানীৰ সময়ত আমাৰ বন্যপ্ৰাণী 37নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ দক্ষিণে থকা কাৰ্বি পাহাৰলৈ বা কুকুৰা পাহাৰ কটা পাহাৰলৈ উঠি যায়, সেইখিনি সুৰক্ষাৰ কাৰণে আমাৰ যিটো নিয়মীয়া তহলদাৰী হাত নাও দি কৰা হয় আৰু যিহেতু 37নং ৰাষ্ট্ৰীয় ঘাইপথেদি যাতায়াত অলপ যথেষ্ট সংখ্যক গাড়ী চলাচল কৰে, সেইখিনি যাতে কোনো ধৰণৰ কেজুৱেলিটি বা বন্য জীৱ জন্তু যাতে নিধন নহয় তাৰ কাৰণে আমাৰ কলিয়াবৰ মহকুমা প্ৰশাসন আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৰফৰ পৰা মিলি পেলাই কলিয়াবৰ মহকুমা প্ৰশাসনে 144 ধাৰা জাৰি কৰে গাড়ী গতিবেগ নিয়ন্ত্ৰণৰ কাৰণে। নিশ্চিতভাৱে আৰু বনকৰ্মী সকলো সাজু হৈছে, মই দেখুৱাইছোঁ, কেমেৰামেন ৰাজুৱে দেখুৱাইছে এইসকল বনকৰ্মী তেওঁলোক কেনেধৰণে সাজু হৈছে মই তেওঁলোকৰ পৰা অকণমান জানিব বিচাৰিম। যিহেতু তেওঁলোকে দিনে নিশাই এই কৰ্তব্য পালন কৰাৰ এই সময়ত বানপানীৰ সময়ত যিহেতু তেখেতক যথেষ্ট কষ্ট কৰিবলগীয়া হয়, কেনেধৰণে সাজু হৈছে, ডিউটি কেনেধৰণে চলি থাকে? ডিউটি আমাৰ সদায় পুৱা ভাগতো হয়, ঠিক তেনেকৈ সন্ধিয়া ভাগতো যোৱা হয়, ৰাতিপুৱা ভাগত 5টা বজাতে আমি ঘূৰি আহি শিবিৰ পোৱা হয়। যিহেতু পানী বঢ়াৰ লগে লগে বন্যপ্ৰাণীসমূহ ওখ ঠাইলৈ গুচি আহে, এই ক্ষেত্ৰত আপোনালোকৰ কি কৰ্তব্য আগতকৈ কিছু বৃদ্ধি পায়? বৃদ্ধি আমাৰ এইখিনি সময়ত বেছিকৈ বৃদ্ধি হ'ব, কাৰণ আমাৰ নিচে কাষতে লাগি আছে কুকুৰাকটা পাহাৰটো, পাহাৰটোলৈ সকলো জীৱ জন্তু ধৰি ঢাপলি পানী বঢ়াৰ লগে লগে ঢাপলি মেলি কুকুৰাকটা পাহাৰলৈ উঠি অহা হয়। গতিকে আমাৰ পোহৰা কাৰ্যটো বেছি হয় আৰু, ৰাতিপুৱা হয়, আবেলিও হয়, ৰাতিও ঠিক তেনেকৈ ৰাতিপুৱা 5টা বজাত ঘূৰি অহা হয়। নিশ্চিতভাৱে এনেধৰণে এইসকল বনকৰ্মী তেওঁলোকো সাজি হৈছে, দিনে নিশাই তেওঁলোকে কৰ্তব্য পালন কৰে। তেওঁলোকে কৈছে আগতকৈ তেওঁলোকৰ কৰ্তব্য কিছু বৃদ্ধি হয়। আন এজন আছে, কেনেধৰণে সাজু হৈছে, যিহেতু বন্যপ্ৰাণী প্ৰতি বছৰে আহে, এইবাৰো হয়তো নিশ্চয় আহিব, এতিয়া বাৰিষা আৰম্ভ হৈছে, লুইতৰ পানী কিছু বাঢ়িছে, খাল বিলসমূহ ভৰি পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। আপোনাক ধন্যবাদ জনাইছোঁ।